Welcome dear students, মই এই ভিডিঅ'টোত নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাঠটিৰ পিছৰ অংশটি আলোচনা কৰিম। A few moments later, we all lifted our eyes in awe as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. ইয়াত ও মানে হৈছে সম্ভ্ৰমেৰে স্পেক্টেকুলাৰ এৰি মানে হৈছে আকৰ্ষণীয় প্ৰদৰ্শন আৰু পাৰফেক্ট ফৰ্মেশ্যন মানে হৈছে সুগঠিতভাৱে। A few moments later, কেই মুহূৰ্তমান পিছত we all lifted our eyes in awe, আমি সম্ভ্ৰমেৰে মূৰ তুলি বা চকু তুলি চাইছিলোঁ as a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. যেতিয়া সাউথ আফ্ৰিকান জেট, হেলিকপ্টাৰ আৰু সেনা কঢ়িওৱা বিমানবোৰে সুগঠিত হৈ গৰ্জন তুলি ইউনিয়ন বিল্ডিঙৰ ওপৰত এক আকৰ্ষণীয় প্ৰদৰ্শন কৰিছিল। It was not only a display of pinpoint precision মানে হৈছে নিৰ্ভুল বা নিখুঁতভাৱে and military force but a demonstration মানে হৈছে প্ৰদৰ্শন of the military's loyalty মানে হৈছে আনুগত্য to democracy, to a new government that had been freely and fairly elected. It was not only a display of pinpoint precision and military force. ই অকল সঠিক নিৰ্ভুল প্ৰদৰ্শন আৰু সেনা শক্তিয়েই নাছিল, but a demonstration of the military's loyalty, কিন্তু সেনাবাহিনীৰ ই এটা প্ৰদৰ্শন আছিল, সেনাবাহিনীৰ এটা আনুগত্য প্ৰদৰ্শন আছিল টু ডেমক্ৰেচি, গণতন্ত্ৰৰ প্ৰতি, টু এ নিউ গভৰ্ণমেণ্ট, এখন নতুন চৰকাৰৰ প্ৰতি, ডেট হেড বিন ফ্ৰীলি এণ্ড ফেয়াৰলি ইলেক্টেড, যিখন চৰকাৰ মুক্ত আৰু নিকাভাৱে নিৰ্বাচিত হৈছিল। ই অকল সঠিক নিৰ্ভুল প্ৰদৰ্শন আৰু সেনা শক্তিয়েই নাছিল, কিন্তু ই আছিল সেনাবাহিনীৰ গণতন্ত্ৰৰ প্ৰতি এখন নতুন চৰকাৰৰ প্ৰতি আনুগত্য প্ৰদৰ্শন, যিখন চৰকাৰ মুক্ত আৰু নিকাভাৱে নিৰ্বাচিত হৈছিল। Only moments before, the highest generals of South African Defence Force and Police, মাত্ৰ কেই মুহূৰ্তমান আগতে সাউথ আফ্ৰিকাৰ প্ৰতিৰক্ষা বাহিনী, আৰক্ষী আৰু আৰক্ষীৰ জেনেৰেলসকল their chest bedecked with ribbons, bedecked মানে হৈছে সজ্জিত হৈ থকা, their chest bedecked with ribbons and medals from days gone by, যাৰ বুকুবোৰ যোৱা দিনবোৰত ৰিবন আৰু মেডেলেৰে সজ্জিত হৈ আছিল, saluted me and pledged their loyalty, তেওঁলোকে মোক চেলুট কৰিছিল আৰু তেওঁলোকৰ আনুগত্যৰ শপত লৈছিল। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. Unmindful মানে হৈছে অন্যমনস্ক। I was not unmindful of the fact, মই কথাটোত অন্যমনস্ক নাছিলোঁ বা মন নিদিয়াকৈ থকা নাছিলোঁ, that not so many years before they would not have saluted but arrested me. বৰ বেছি বছৰ আগলৈকে নহয়, অৰ্থাৎ কেইবছৰমান আগলৈকে তেওঁলোকে মোক চেলুট নহয়, এৰেষ্টহে কৰিলে হয়। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. চেভ্ৰন মানে হৈছে ভি আকৃতিৰ। শেষত ইম্পালা জেটবোৰে ভি আকৃতি লৈ ক'লা, ৰঙা, সেউজীয়া, নীলা আৰু সোণালী ৰঙৰ ধোঁৱাৰ লাইনবোৰ এৰি দিছিল, যিবোৰ আছিল সাউথ আফ্ৰিকান পতাকাৰ ৰং। The day was symbolized for me, দিনটো মোৰ বাবে বিশেষভাৱে চিহ্নিত হৈ ৰৈছিল, by the playing of our two national anthems, যেতিয়া আমাৰ দুয়োটা ৰাষ্ট্ৰীয় সংগীত বাজি উঠিছিল,
and a vision of white singing Nkosi Africa and black singing the stem, the old anthem of the Republic. শ্বেতাংগসকলে গোৱা এনকোচি চিকেলেলে আফ্ৰিকা অৰ্থাৎ লৰ্ড ব্লেছ আফ্ৰিকা আৰু কৃষ্ণাংগসকলে গোৱা দ্য ষ্টেম অৰ্থাৎ দ্য ভইচ অফ আফ্ৰিকা বা দ্য কল অফ ছাউথ আফ্ৰিকাৰ সেই দৰ্শন যিটো গণৰাজ্যখনৰ পুৰণি ৰাষ্ট্ৰীয় সংগীত। অৰ্থাৎ সেই দিনটোত শ্বেতাংগ আৰু কৃষ্ণাংগ উভয়ে যেতিয়া ছাউথ আফ্ৰিকাৰ দুয়োটা ৰাষ্ট্ৰীয় সংগীত গাইছিল, এই কথাটোৱে সেই দিনটোৰ বিশেষ তাৎপৰ্য বহন কৰিছিল। Although that day neither group knew the lyrics of the anthem they once despised, they would soon know the words by heart. Despised মানে হৈছে অৱজ্ঞা কৰা। যদিও সেইদিনা এটা দলেও ৰাষ্ট্ৰীয় সংগীতটোৰ কথাখিনি বা কথাংশ বুজা নাছিল বা জনা নাছিল, যিটো গীতক এটা সময়ত তেওঁলোকে অৱজ্ঞা কৰিছিল, তেওঁলোকে সোনকালেই সেই শব্দবোৰ হৃদয়ঙ্গম কৰিব। On the day of the inauguration, উদ্বোধনী অনুষ্ঠানৰ সেই দিনটোত I was overwhelmed মানে হৈছে অভিভূত হোৱা। I was overwhelmed with a sense of history. মই এটা ঐতিহাসিক অনুভৱেৰে অভিভূত হৈ পৰিছিলোঁ। অৰ্থাৎ উদ্বোধনী অনুষ্ঠানৰ দিনা মই অভিভূত হৈ পৰিছিলোঁ এটা ঐতিহাসিক অনুভৱেৰে। In the first decade of the 20th century, 20th centuryৰ প্ৰথম দশকত a few years after the bitter Anglo-Boer War, তিক্ততা ভৰা এংলো-বোৱাৰ যুদ্ধৰ পিছত and before my own birth আৰু মোৰ জন্মৰ আগতে the white skinned peoples of South Africa, দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে patch up মানে হৈছে ঠিক কৰা, patch up their differences and erected a system of racial domination. অৰ্থাৎ দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে বগা আৰু ক'লা মানুহৰ মাজৰ পাৰ্থক্যবোৰ উলিয়াই লৈছিল বা ঠিক কৰি লৈছিল and erected a system of racial domination. আৰু erected মানে হৈছে থিয় কৰা বা লাগু কৰা, আৰু তেওঁলোকে লাগু কৰিছিল a system of racial domination, জাতিগতভাৱে দমন কৰাৰ এক নীতি against the dark skinned peoples of their own land, ক'লা ছালৰ মানুহবোৰৰ বিৰুদ্ধে তেওঁলোকৰ নিজৰ দেশতে। অৰ্থাৎ 20th centuryৰ প্ৰথম দশকত তিক্ততা ভৰা এংলো-বোৱাৰ যুদ্ধৰ পিছত আৰু মোৰ জন্মৰ আগতে দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে বগা আৰু ক'লা মানুহৰ মাজৰ পাৰ্থক্যবোৰ উলিয়াই লৈছিল আৰু জাতিগতভাৱে দমনৰ এক প্ৰথা হস্তম কৰিছিল বা লাগু কৰিছিল ক'লা ছালৰ মানুহৰ বিৰুদ্ধে তেওঁলোকৰ নিজৰ দেশতে। অৰ্থাৎ 20th centuryৰ প্ৰথম দশকৰ পৰাই ছাউথ আফ্ৰিকাত থকা শ্বেতাংগসকলে তাৰ কৃষ্ণাংগসকলক ছালৰ ৰঙৰ ওপৰত ভিত্তি কৰি বগা ক'লাৰ মাজৰ পাৰ্থক্যৰে ক'লাসকলক দমন নিপীড়নৰ বাবে নতুন ছিষ্টেম বা প্ৰথা আৰম্ভ কৰিছিল, আৰু কৃষ্ণাংগসকল নিজৰ দেশ ছাউথ আফ্ৰিকাতেই শ্বেতাংগসকলৰ দ্বাৰা নিষ্পেষিত হৈছিল। The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. Harshest মানে হৈছে নিৰ্মম আৰু inhuman মানে হৈছে অমানৱীয়। The structure they created, যি গাঁথনি বা অৱয়ব তেওঁলোকে গঠন কৰিছিল বা সৃষ্টি কৰিছিল, the basis of one of the harshest, most inhuman societies the world has ever known.
সিয়েই পৃথিৱীৰ এতিয়ালৈকে জনা আটাইতকৈ নিৰ্মম আটাইতকৈ অমানৱীয় সমাজৰ ভেটিটো তৈয়াৰ কৰিছিল। অৰ্থাৎ যি গাঁথনি বা অৱয়ব তেওঁলোকে গঠন কৰিছিল বা সৃষ্টি কৰিছিল, সিয়েই পৃথিৱীয়ে এতিয়ালৈকে জনা আটাইতকৈ নিৰ্মম আটাইতকৈ অমানৱীয় সমাজৰ ভেটিটো তৈয়াৰ কৰিছিল। Now, in the last decade of the 20th century, আৰু এতিয়া 20th centuryৰ শেষৰ দশকত and my own 8th decade as a man, আৰু মানুহ হিচাপে মোৰ অষ্টম দশকত অৰ্থাৎ 80 বছৰ বয়সত that system had been overturned forever. সেই প্ৰথাটো চিৰদিনৰ বাবে উলটি গৈছিল and replaced by one, আৰু এটাৰ দ্বাৰা সেইটো স্থানান্তৰিত হৈছিল that recognized the rights and freedoms of all peoples. আৰু যিটোক জনা হয় সকলো মানুহৰ স্বাধীনতাৰ অধিকাৰ বুলি, তেওঁলোকৰ ছালৰ ৰং নিৰ্বিশেষে। এতিয়া 20th century শেষৰ দশকত আৰু মোৰ মানুহ হিচাপে অষ্টম দশকত অৰ্থাৎ 80 বছৰ বয়সত সেই ছিষ্টেমটো চিৰদিনৰ বাবে উলটি গ'ল আৰু সেইটো আন এটাৰে স্থানান্তৰ কৰা হ'ল, যিটোক জনা হয় সকলো মানুহৰ স্বাধীনতাৰ অধিকাৰ বুলি, অৰ্থাৎ তেওঁলোকৰ ছালৰ ৰং নিৰ্বিশেষে। That day had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. Unimaginable মানে হৈছে অকল্পনীয়। That day had come about through the unimaginable sacrifices of thousands of my people. সেই দিনটো আহিছিল মোৰ হেজাৰ হেজাৰ মানুহৰ অকল্পনীয় ত্যাগৰ মাজেৰে, people whose suffering and courage can never be counted or repaid. যিসকল মানুহৰ যন্ত্ৰণা আৰু সাহসক কেতিয়াও জুখিব নোৱাৰি বা পৰিশোধ কৰিব নোৱাৰি। I felt that day as I have on so many other days. মই সেইদিনা অনুভৱ কৰিছিলোঁ যিদৰে মই আন বহুদিন অনুভৱ কৰিছিলোঁ, that I was simply the sum of all those African patriots who had gone before me. Patriots মানে হৈছে দেশপ্ৰেমিক, যে মই সেই আফ্ৰিকান দেশপ্ৰেমিকসকলৰ এটা নগণ্য পৰিমাণহে যিসকল মোৰ আগতেই গুচি গ'ল। অৰ্থাৎ সেইদিনা মই অনুভৱ কৰিছিলোঁ যিদৰে মই আন বহুদিন অনুভৱ কৰিছিলোঁ, যে মই সেই আফ্ৰিকান দেশপ্ৰেমিকসকলৰ এটা নগণ্য পৰিমাণহে যিসকল মোৰ আগতেই গুচি গ'ল। That long and noble line ended and now began again with me. সেই দীঘলীয়া আৰু মহান লোকৰ শাৰীটো শেষ হৈ গ'ল আৰু এতিয়া পুনৰ আৰম্ভ হৈছে মোৰ হতে। I was pained that I was not able to thank them. মই দুখ অনুভৱ কৰিছিলোঁ যে মই তেওঁলোকক ধন্যবাদ জনাবলৈ সমৰ্থ নহ'লোঁ। And that they were not able to see what their sacrifices had wrought. wrought মানে হৈছে গঢ় দিয়া। আৰু তেওঁলোকেও যে দেখিবলৈ সক্ষম নহ'ল তেওঁলোকৰ ত্যাগে কি গঢ়ি থৈ গ'ল। অৰ্থাৎ সেই দীঘলীয়া আৰু মহান লোকৰ শাৰীটো শেষ হৈ গ'ল আৰু এতিয়া পুনৰ আৰম্ভ হৈছে মোৰ হতে। মই দুখ অনুভৱ কৰিছিলোঁ যে মই তেওঁলোকক ধন্যবাদ জনাবলৈ সমৰ্থ নহ'লোঁ আৰু তেওঁলোকেও যে দেখিবলৈ সক্ষম নহ'ল তেওঁলোকৰ ত্যাগে কি গঢ়ি থৈ গ'ল। The policy of apartheid created a deep and lasting wound in my country and my people. বৰ্ণ বৈষম্যবাদৰ নীতিয়ে সৃষ্টি কৰিছিল এক গভীৰ আৰু দীৰ্ঘস্থায়ী ক্ষতৰ বা আঘাতৰ মোৰ দেশৰ আৰু মোৰ মানুহৰ। All of us will spend many years, if not generations. আমি যদিও প্ৰজন্ম প্ৰজন্ম ধৰি নহয়, আমি বহু বছৰ কটাম
ৰিকভাৰিং ফ্ৰম ডেট প্ৰফাউণ্ড হাৰ্ট, সেই গভীৰ আঘাতৰ পৰা মুক্ত হৈ, অৰ্থাৎ সেই গভীৰ আঘাতৰ পৰা মুক্ত হৈ আমি বহু বছৰ কটাম, যদিও প্ৰজন্ম ধৰি নহয়। But the decades of oppression and brutality had another unintended effect. Brutality মানে হৈছে নিষ্ঠুৰতা, অপ্ৰেছন মানে হৈছে দমন, আনইনটেণ্ডেড মানে হৈছে অনাকাংক্ষিত বা অভাৱনীয়। But the decades of oppression and brutality had another unintended effect. কিন্তু দশক জোৰা নিপীড়ন আৰু নিষ্ঠুৰতাৰ এটা অন্য অভাৱনীয় প্ৰভাৱো আছিল। And that was that it produced the Oliver Tambo's, the Walter Sisulu's, the Chief Lutulis, the Yusuf Dadus, the Bram Fishers, the Robert Subukis of our time, men of such extraordinary মানে হৈছে অসাধাৰণ, courage, wisdom and generosity মানে হৈছে উদাৰতা, that their like may never be known again. আৰু সেইটো আছিল, ই সৃষ্টি কৰিছিল আমাৰ সময়ৰ অলিভাৰ টাম্বুছ, দ্য ৱাল্টাৰ চিচুলুছ, দ্য চিফ লিথুলিছ, দ্য ইউচুফ দাদুছ, দ্য ব্ৰাম ফিচাৰ্ছ, দ্য ৰবাৰ্ট চুবুকিৰ দৰে অসাধাৰণ সাহস, জ্ঞান আৰু উদাৰতাৰে ভৰা মানুহৰ, যিসকলৰ দৰে মানুহক পুনৰ আৰু কেতিয়াও জনা নাযাব। পুনৰ কৈছোঁ, কিন্তু দশক জোৰা নিপীড়ন আৰু নিষ্ঠুৰতাৰ এটা অন্য অভাৱনীয় প্ৰভাৱো আছিল, আৰু সেইটো আছিল, ই সৃষ্টি কৰিছিল আমাৰ সময়ৰ অলিভাৰ টাম্বুছ, দ্য ৱাল্টাৰ চিচুলুছ, দ্য চিফ লিথুলিছ, দ্য ইউচুফ দাদুছ, দ্য ব্ৰাম ফিচাৰ্ছ, দ্য ৰবাৰ্ট চুবুকিছৰ দৰে অসাধাৰণ সাহস, জ্ঞান আৰু উদাৰতাৰে ভৰা মানুহৰ, যিসকলৰ দৰে মানুহক পুনৰ আৰু কেতিয়াও জনা নাযাব। Perhaps it requires such depths of oppression to create such heights of character. সম্ভৱতঃ তেনেকুৱা উচ্চ চৰিত্ৰৰ ব্যক্তি সৃষ্টি কৰিবলৈ তেনেকুৱা গভীৰ নিপীড়নৰ প্ৰয়োজন। ৰিকুয়াৰ মানে হৈছে প্ৰয়োজন। My country is rich in the minerals and gems. Minerals মানে হৈছে খনিজ সম্পদ আৰু gems মানে হৈছে ৰত্ন, that lie beneath its soil. মোৰ দেশখন ইয়াৰ মাটিৰ তলত পৰি থকা খনিজ সম্পদ আৰু ৰত্নৰ বাবে চহকী। But I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. কিন্তু মই সদায় জানো যে ইয়াৰ ডাঙৰ সম্পদ হৈছে ইয়াৰ মানুহ, যিসকল খাঁটি হীৰাতকৈও বেছি ধুনীয়া আৰু বেছি সত্য বা বিশুদ্ধ। It is from these comrades in the struggle that I learned the meaning of courage. Comrades মানে হৈছে সংগী। এই সংগীসকলৰ পৰাই মই সংগ্ৰামত সাহসৰ অৰ্থ শিকিছিলোঁ। Time and again I have seen men and women risk and give their lives for an idea. Time and again মানে হৈছে again and again অৰ্থাৎ বাৰে বাৰে মই পুৰুষ আৰু মহিলাসকলক একোটা ধাৰণাৰ বাবে বিপদ মূৰ পাতি লোৱা আৰু জীৱন দান দিয়া দেখিছিলোঁ, অৰ্থাৎ স্বদেশ প্ৰেমৰ ধাৰণাৰে উদ্বুদ্ধ হৈ তেওঁলোকে নিজৰ জীৱন ত্যাগ কৰিছিল। I have seen men stand up to attacks and torture without breaking. মই মানুহবোৰক আক্ৰমণ আৰু অত্যাচাৰতো ভাঙি নপৰাকৈ থিয় হোৱা দেখিছিলোঁ, showing a strength and resilience মানে হৈছে সহনশীলতা, that defies the imagination. শক্তি আৰু সহনশীলতা দেখুৱাই বা সহনশীলতাৰে যিটো কল্পনাৰো অগোচৰ আছিল, অৰ্থাৎ মই মানুহক থিয় হোৱা দেখিছিলোঁ আক্ৰমণ আৰু অত্যাচাৰতো ভাঙি নপৰাকৈ শক্তি আৰু সহনশীলতাৰে থিয় হোৱা,
যিটো কল্পনাৰো অগোচৰ আছিল। I learned that courage was not the absence of fear, but the triumph over it. মই শিকিছিলোঁ যে সাহস মানে ভয়ৰ অনুপস্থিতি নাছিল, কিন্তু ভয়ক জয় কৰাটোহে সাহস। ট্ৰাইম্ফ মানে হৈছে বিজয়। The brave man is not he who does not feel afraid, but he who conquers that fear. Conquers মানে জয় কৰা। সাহসী সেইজন নহয় যিয়ে ভয় অনুভৱ নকৰে, কিন্তু যিয়ে ভয়ক জয় কৰে সেইজনহে সাহসী। No one is born hating another person because of the color of his skin or his background or his religion. কোনো মানুহেই আন এজন মানুহৰ ছালৰ ৰং, পাৰিপাৰ্শ্বিক স্থিতি বা তেওঁৰ ধৰ্মৰ বাবে তেওঁ ঘিণ কৰি জন্ম লাভ কৰা নাই। অৰ্থাৎ জন্মতে কোনেও কাকো ঘিণ কৰিবলৈ শিকি নাহে। People must learn to hate, and if they can learn to hate, they can be taught to love. For love comes more naturally to the human heart than its opposite. People must learn to hate. মানুহে ঘিণ কৰিবলৈ শিকিবই। And if they can learn to hate, যদি তেওঁলোকে ঘিণ কৰিবলৈ শিকিব পাৰে, they can be taught to love. তেওঁলোকক ভাল পাবলৈও শিকাব পাৰি। For love comes more naturally to human heart than its opposite. কাৰণ ভাল পোৱাটো মানুহৰ অন্তৰলৈ স্বাভাৱিকভাৱে আহে ইয়াৰ বিপৰীতটোতকৈ। অৰ্থাৎ ঘৃণা নহয়, মানুহৰ অন্তৰত ভাল পোৱাহে থাকে। Even in the grimmest মানে হৈছে মাৰাত্মক, ভয়ানক বা ভয়ংকৰ। Even in the grimmest times in prison, আনকি কাৰাগাৰৰ সেই ভয়ংকৰ সময়তো, when my comrades and I were pushed to our limits, যেতিয়া মোৰ সংগীসকলক আৰু মোক সহ্যৰ শেষ সীমালৈকে ঠেলি দিয়া হৈছিল, I would see a glimmer of humanity in one of the guards. Glimmer মানে হৈছে ক্ষীণ পোহৰ। I would see a glimmer of humanity. মই মানৱতাৰ এটা ক্ষীণ পোহৰ দেখা পাইছিলোঁ in one of the guards. এজন ৰক্ষীৰ তাতে, perhaps just for a second, সম্ভৱতঃ এক ছেকেণ্ডৰ বাবে, but it was enough to reassure me and keep me going. কিন্তু সেইখিনিয়ে মোক আশ্বস্ত কৰিবলৈ আৰু আগবাঢ়ি যাবলৈ যথেষ্ট আছিল। অৰ্থাৎ আনকি কাৰাগাৰৰ আটাইতকৈ ভয় লগা সময়তো যেতিয়া মোৰ সংগীসকলক আৰু মোক সহ্যৰ শেষ সীমালৈ ঠেলি দিয়া হৈছিল, মই মানৱীয়তাৰ এটা ক্ষীণ পোহৰ দেখিছিলোঁ ৰক্ষীসকলৰ এজনৰ মাজত, সম্ভৱতঃ মাত্ৰ এক ছেকেণ্ডৰ বাবে, কিন্তু সেইখিনিয়ে মোক আশ্বস্ত কৰিবলৈ আৰু আগবাঢ়ি যাবলৈ যথেষ্ট আছিল। Man's goodness is a flame that can be hidden but never extinguished. মানুহৰ ভালখিনি হৈছে এটা জুইৰ শিখা যিটো লুকাই ৰাখিব পাৰি, কিন্তু ই কেতিয়াও নিৰ্বাপিত হৈ নাযায়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাঠটিৰ এই অংশৰ অসমীয়াত আলোচনা শেষ হৈছে। পিছৰ ভিডিঅ'ত ইয়াৰ শেষ অংশটো থাকিব।